ছোৱালা কন্যাগৰাকী এইখন এইটো বাসগৃহৰ পৰাই ছমাহ পূৰ্বে উলিয়াই দিছিলে বিয়া দিছিলে নীতিকেশ দাস নামৰ এগৰাকী যুৱকলৈ আৰু সেই নীতিকেশ দাসেই নামৰূপৰ এটা নামৰূপৰ থাৰ্মেলৰ এটা কোৱাৰ্টাৰত হত্যা কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে কাৰণ পংখী সন্দিকৈ মেধা সেই মেধাৱী পংখী সন্দিকৈ নিথৰ মৃতদেহ উদ্ধাৰ হৈছিলে নামৰূপৰ থাৰ্মেলৰ এটা কোৱাৰ্টাৰত আৰু তাৰ পিছৰ পৰা তেখেতৰ শৰীৰত যি আঘাতৰ চিন দেখিছিলে বা যি ধৰণৰ আনুষংগিক দৃশ্য দেখিছিলে তাৰ পৰা পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে যে নীতিকেশ দাসে পংখী সন্দিকৈক হত্যা কৰিছে তেখেতক আচলতে অতি জোৰ জুলুম কৰিছিলে অত্যাচাৰ কৰিছিলে আৰু তাৰ পিছত পংখী দাসে আচলতে নিথৰ দেশ উদ্ধাৰ হৈছিলে বুলি তেওঁলোকৰ পৰিয়ালে অভিযোগ উত্থাপন কৰিছে মাতৃগৃহ অভিযোগ উত্থাপন কৰিছে ইতিমধ্যেই নীতিকেশ দাসক যদিও জেললৈ প্ৰেৰণ কৰিছে কিন্তু উপযুক্ত প্ৰমাণৰ অভাৱত আচলতে পুনৰ জামিন লাভ অচিৰে জামিন লাভ কৰিব নেকি তাৰ প্ৰশ্ন উত্থাপন হৈছে মোৰ কাষত মই দেখুৱাইছোঁ এইখন বাসগৃহ বৰ্তমান য'ত অতি এটা আচলতে বেয়া লগা দৃশ্য ইয়াত সকলো বৰ্তমান শোকত ভাগি পৰিছে মই পোনপ্ৰথমে পংকী পংখী সন্দিকৈ পিতৃ আছে মই জানিব বিচাৰিম এই ঘটনা সন্দৰ্ভত বৰ্তমান কি আপোনালোকে কি ক'ব মই কি ক'ম আপোনালোকক মোৰ ছোৱালীজনীটো হেৰুৱালোৱেই ভৱিষ্যত যাতে আমাৰ উঠি অহা প্ৰজন্মই এনেকুৱা কৰিব নোৱাৰে ভৱিষ্যত যেনেকৈ মোৰ কন্যাজনীক আৰু বেলেগ কন্যাক যাতে এনেকৈ কোনোবাই মাৰিবগৈ নোৱাৰে তাৰ দৃষ্টান্তমূলক শাস্তি এটা হ'ব লাগে আৰু দ্বিতীয়তে তেওঁ মানে বাহিৰৰ ছোৱালীৰ লগত পৰহীয়া প্ৰেম আছিলে বুলি মানে মই এতিয়া শুনিছোঁ কিন্তু মই মোতকৈ বেছিকৈ তেওঁৰ মাকে জানিব কাৰণ কেলৈ মোৰ লগত বেছিকৈ ফোনত কথা নাপাতে মাকৰ লগত পাতে আপোনালোকে মাকৰ লগত কথাটো পাতিলোঁ তেখেতৰ পংখী সন্দিকৈ মাতৃ আছে আমি সকলো কথা বৰ্তমান বেছি সময় ল'বও নোৱাৰিম কাৰণ তেওঁ যথেষ্ট মানসিকভাৱে বহুখিনি ভাগি পৰিছে শোকত ভাগি পৰিছে কিন্তু তাৰ মাজতে তেওঁলোকে বিচাৰিছে তেওঁলোকে কেতবোৰ নিজেই দাবী উত্থাপন কৰিছে উত্থাপন কৰিব বিচাৰিছে যাৰ বাবে আমি তেওঁলোকৰ অনুমতি সাপেক্ষে আমি কেইটামান কথা সুধিব বিচাৰিম সেইবাবে ছমাহ হৈ গৈছিলে বিয়াখন ছমাহ ছমাহ অক্টোবৰ তিনি তাৰিখে বিয়া হৈছে মে তিনি তাৰিখে ছমাহ হৈছে ৰভা সূতা এটা ওলচা নাই শুকোৱা নাই তাই শুকাই থাকিলে তাই আপোনাৰ সৈতে তাই মাজে মাজে যোগাযোগ হৈছিলে আপোনাৰ ছোৱালীৰ এই সেই সময়ছোৱাত আচলতে কিবা এনেকুৱা ধৰণৰ ঘটনা কাজিয়া পেচাল এনেকুৱা ধৰণৰ কিবা ঘটনাৰ কথা কৈছিলে নেকি পংকীয়ে মৃত্যুৰ পূৰ্বে কৰিছিলে তাই এমাহ মানৰ আগতে কৈছে বেলেগ ছোৱালীৰ লগত তাৰ সম্পৰ্ক আছে তাই মানুহটো নীতি কেশৰ বেলেগ ছোৱালীৰ লগত সম্পৰ্ক আছে মোক মোবাইলটো নেদেখুৱাই লুকুৱাই থয় মই মোবাইলটো চুলে বেয়া পায় মই তেতিয়া কৈছিলোঁ মিছাকৈ নজনাকৈ সন্দেহ নকৰিবি তেতিয়া ভাল হয় দুদিনমানৰ পাছত মোক আকৌ কৈছিলে মই আজি মেছেজ দেখিছোঁ মা মেছেজবোৰ মই পঢ়ি চালোঁ মেছেজ মই সহ্য কৰিব নোৱাৰি আজি মই এনেকৈ কাজিয়া কৰিছোঁ লগৰ ছোৱালী এজনী ঘৰলৈ গৈ আছে ফোন কৰিছে তেতিয়া তাই তাৰপাছত মই আকৌ খবৰ কৰিছোঁ সি আগবাঢ়ি মই লৈ আনিম নে তোমাক গুচি আহা আকৌ বুলি কৈছে তাই আকৌ গৈ তাৰপাছৰ পৰা সেই বিষয়ত তেনেকৈ লাগি আছোঁ বুলি মোক কোৱা নাই কিন্তু তাই মোক কৈছিলে মই ঘৰলৈ যাম দীঘলীয়াকৈ থাকিম মোৰ লগত কিজান তাই বহুত কথা পাতিলে সি থাকিবলৈ নিদিলে সি ঘৰতো এনেকৈ পিছে পিছে এনি টাইম লাগি ফুৰে অকল দুনিঘা যেনে তেনে থাকি গ'লহি তাই পাঁচদিন থাকিম বুলি মোক ইমান দিন কৈ আছিলে সি আহিলে লগতে আহিলে লগতে দুনিঘা থাকিলে লৈ গ'ল তাৰ ভিতৰত তাই বহুত কথা ক'বলৈ মোক কিজান থাকি গ'ল কিন্তু সেইটো বিষয়তে কাজিয়া হৈছে সেইটো বিষয়তে কাজিয়া লাগিছে সেইষা কথা মোক কয় অন্য অভাৱত কিবা দন লগা নাই সিহঁতি অকল তাৰ বেলেগ ছোৱালীৰ লগত সম্পৰ্ক আছে আৰু তাই মোক এইটো কৈছিলে সিহঁতৰ চাকৰি টকাৰে চলিবলৈ যোৱা নমৰে সি ক'ৰবাত ধাৰ মাৰি থাকে ক'ত ধাৰ মাৰে মা মই নাজানো তাৰপৰা এদিন কৈছে ই বেলেগ ছোৱালী ঘৰৰ লেট্ৰিন বাথৰুমলৈকে বোলে বনাই থৈছে সেয়া হেনো ধাৰ মাৰি থাকে মইনো এতিয়া কি ক'ম টকা পইচা হেৰি মায়ে মাৰি থাকক আৰু বোলে এনেই বুলি কৈছে মই তই আগতে নাজানিছিলি নেকি মই নাজানো মাৰ মই নাজানো সেইবোৰ কথা কিন্তু এতিয়া পইচা যে সি সোমালেই কাট ফোনৰ পৰা জি পে' কৰে ক'লৈ কৰে পইচা এতিয়া এদিন ক'লে ক'ৰবাৰ ছোৱালী লেট্ৰিন পাথৰুমলৈকে সি বনাই দিছে বোলে যি হ'লেও মুহি মিছা বোৱা মৰমে ছোৱালীজনী খাই পেলালে সি খাই পেলালে সি আৰু মাক দেউতাকক মই কৈছিলো ল'ৰা ছোৱালীহাল মন কৰিব আপোনালোকে মোক হাতে ভৰিয়ে ধৰি ছোৱালী নিছে মোৰ অকণমানি ছোৱালীজনী নিছে বাপেকে কওঁ যে মই চাম আপুনি চিন্তা নকৰিব কটা চালে কটা চালে সিয়াক মুঠতে মাৰি পেলক মোৰ জুই কোৱা সিহঁতৰ মাক বাপেকৰ বুকুটো জ্বলক মোক সেইটোৱে লাগে সিয়াকো সেনেকেই অত্যাচাৰ কৰি যেন তাকো শেষ হয় তাকো মাৰি পেলক তাকো মাৰি পেলক সি শাস্তি পোৰ ল'ৰাজনীৰ নহ'লে তাই আত্মাই শান্তি নাপায় তাই শাস্তি হোৱাটো বিচাৰিছে সকলোৱে মই পুনৰ দেউতাক আছে দেউতাকৰ ওচৰত যাব বিচাৰিম যিহেতু বহুখিনি প্ৰমাণ তেওঁলোকে দেখিছিলে বুলি কৈছে যেতিয়া মৃতদেহ উদ্ধাৰ কৰিছিলে আৰু বৰ্তমান এই মুহূৰ্তত আপোনালোকে এই মুহূৰ্তত বৃহস্পতিবাৰে হৈছিলে ঘটনা শুকুৰবাৰে হয়তো উদ্ধাৰ হৈছিলে কেনেকুৱা ধৰণৰ প্ৰত্যক্ষ কি প্ৰত্যক্ষ কৰিছিলে মই যাওঁতে মানে কি হ'ল মই মই বিশেষ মানে পকা কাম পাম মানুহ মিস্ত্ৰী কৰা মানুহ মই চাৰে বাৰটা বজাত গম পাওঁ আমাৰ হস্পিটেলখনতে মই পকা কাম কৰি আছিলোঁ ঘৰত আমি ইহঁতৰ মানে দৰা ছোৱালী দৰাটো ঘৰৰ মানুহেও পোৱা নাই তাৰ সিও ফোন কৰা নাই আমাৰ ঘৰলৈ আমি লোকৰ মুখত শুনিয়ে গম পালোঁ তাৰপৰা গ'লোঁ তাৰপৰা অচিত ছাৰ আমাৰ নামৰূপৰ নীলকমল বৰুৱা ছাৰে ফোন কৰিছে মই কৈছোঁ যে ছাৰ আপোনালোকে ননমাব আমি ডেট বডিটো ননমাব আমি চাই ল'মগৈ বুলি ক'লোঁ তাৰপিছত কোৱাৰ পিছত তেতিয়া মেজিষ্ট্ৰেট বাইদেউ ক'লে যে মোৰ ক'ৰ্টৰ ডিউটি আছে আমি ফটো মাৰি থৈছোঁ আপোনালোকে চাবহি ইয়াত আৰু আপোনালোকে নোহোৱালৈকে থানাৰ পৰা বোলে ডেড বডি আমি দিবলৈ নপঠিয়াম এনেকৈ ক'লে তাৰ দ্বিতীয়তে যেতিয়া আমি গৈ পালোঁগৈ তিনিটামান বাজিলে তিনিটা চাৰে তিনিটা বাজিছে তেতিয়া পোৱাৰ পিছত তেওঁলোকে মানে আমাক দেখুৱাইছে দেখুৱাৰ পিছত মানে কি হ'ল প্ৰথম মই চাইছোঁ প্ৰথম চাই মই কৈছোঁ যে এইটো হ'ল চুইচাইদ নহয় চুইচাইডৰ কথা কিছুমানৰ চিন আছে উটটো এনেকে ফাটি আছে চুইচাইড কৰিলে ডিঙিত ৰচিডাল লাগি থাকে এই উঠটো নেপাতে আৰু কপালতহে আৰু এই দাঁতটো এনেকুৱা বাওঁহাতে দাঁত এটাত ঘোচা মাৰিছে সম্ভৱ দাঁতটো মানে অলপ ভাগি আছে আঙুলি চাপ আছে হাতত এই মুখত গালত এনেকে আঙুলি চাপ আছে মানে এতিয়া অত্যাচাৰ চলাই পেনে মাৰিছে মাৰি পিনি হয়তো তেওঁ মানে ওলমাই দিছে সেইটো বাচিবলৈ আৰু আৰু দাবীটো কৰিছোঁ মানে কি মোৰ ছোৱালীজনীটো গ'ল সি উপযুক্ত শাস্তি পক আৰু ভৱিষ্যত প্ৰজন্মৰ যিখিনি ছোৱালী আছে তেওঁলোককো যাতে বেলেগ এজন ল'ৰাই নি পিনে এনেকুৱা কৰিব নোৱাৰে মৰম দেখুৱাই পিনে হত্যা কৰিব নোৱাৰে এইটোৱে মই আবেদন জনাইছোঁ মানে আমাৰ আইনলৈ হয় সকলোৱে বৰ্তমান এটাই দাবী উত্থাপন কৰিছে যে ইয়াৰ এটা উচিত তদন্ত হওক আৰু দুখীয়ে যাতে কঠোৰতকৈ কঠোৰ দৃষ্টান্তমূলক শাস্তি লাভ শাস্তি পায় তাৰ বাবে আৰক্ষীয়ে যিখিনি পদক্ষেপ ল'ব লাগে যিখিনি প্ৰমাণ সংগ্ৰহ কৰি আদালতত দিব লাগে সেই সকলো যাতে কৰে তাৰ বাবে দাবী জনাইছে আহ্বান জনাইছে কাটৰ অনুৰোধ জনাইছে পৰিয়ালবৰ্গই ৰাইজে কাৰণ এইগৰাকী ইতিমধ্যেই আমি জনাইছোঁ যে পংখী সন্দিকৈ অতি এগৰাকী মেধাৱী ছাত্ৰী আছিলে শিৱসাগৰ কলেজ জয়সাগৰত তেওঁ অধ্যয়ন কৰিছিলে আৰু শিৱসাগৰ কলেজৰ ছাত্ৰ একতা সভাৰ সৈতেও জড়িত আছিলে বিভিন্ন সামাজিক কাম কাজৰ সৈতেও জড়িত আছিলে আৰু এই পংখী সন্দিকৈ মৃত্যুৱে স্বাভাৱিকতে জোকাৰি গৈছে বৰ্তমান অসম জুৰি এই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিন্তু এই প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়াই নহয় উচিত যাতে দৃষ্টান্তমূলক উচিত তদন্ত হয় শাস্তি প্ৰদান দুখীয়ে শাস্তি লাভ কৰে তাৰেই সকলোৰে বৰ্তমান দাবী উত্থাপন কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই তদন্ত কি ধৰণে আগবাঢ়িব আৰু কি ধৰণে আচলতে এনে ঘটনা যাতে পুনৰ সংঘটিত ক'তো নহয় তাৰ বাবে দৃষ্টান্তমূলক শাস্তিৰ দাবী তুলিছে সকলোৱে